নমস্কাৰ বাইদেউ, আপুনি এইবাৰ কেনে ধৰণৰ অনলাইন সেৱা আগবঢ়াব? নমস্কাৰ ৰোহন, এইবাৰ মই তোমাক বিভিন্ন ধৰণৰ চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচেচ যেনে বেংকিং ছাৰ্ভিচ, বীমা ছাৰ্ভিচ, কাষ্ট চাৰ্টিফিকেট উপলব্ধ কৰোৱা, ৰেচিডেণ্ট চাৰ্টিফিকেটৰ তথ্য ইত্যাদি অনলাইন পৰ্টেলৰ মাধ্যমেদি ক'ব বিচাৰিম। এয়া আকৰ্ষণীয় হ'ব যেন লাগিছে। বাইদেউ, অনুগ্ৰহ কৰি কওকচোন, মই এই সুবিধাবোৰ কেনেদৰে ব্যৱহাৰ কৰিব পাৰিম? নিশ্চয় ৰোহন, আহা আমি এতিয়া বিভিন্ন ধৰণৰ ই ট্ৰেষ্টিক সেৱাসমূহেৰে আৰম্ভ কৰোঁ। কাষ্ট চাৰ্টিফিকেট, ৰেচিডেণ্ট চাৰ্টিফিকেট আৰু ইনকাম চাৰ্টিফিকেট জাৰি কৰাও অন্তৰ্ভুক্ত হৈ আছে। নমস্কাৰ গীতা, মই মোৰ কাষ্ট চাৰ্টিফিকেটখন কেনেকৈ পাম, ইয়াৰ বিষয়ে অলপ বহলাই ক'বনে? নিশ্চয়। কাষ্ট চাৰ্টিফিকেটৰ সুবিধা ভাৰত চৰকাৰৰ ভাৰতীয় সংবিধান অনুসৰি বিশেষ জাতি বা উপজাতিৰ ভাৰতীয় নাগৰিকক বিশেষ যোজনা আৰু সংৰক্ষণৰ দৰে সুবিধাসমূহ উপলব্ধ কৰোৱা হয়। কাষ্ট চাৰ্টিফিকেটৰ আবেদন কৰিবৰ বাবে আপুনি এইদৰে অনুকৰণ কৰক। প্ৰথমতে ই এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰক। তাৰ পাছত কোনো ভুল নকৰাকৈ সকলো প্ৰয়োজনীয় তথ্য দিয়ক। তাৰ পাছত আপোনাৰ ওচৰত থকা যিকোনো নটাৰীৰ ওচৰলৈ গৈ ইয়াক নটৰাইজ কৰক। এপ্লাই কৰাৰ আগতে ফৰ্মখন এবাৰ ভালদৰে পঢ়ি ল'ব। এপ্লাই কৰাৰ সময়ত ইয়াৰ লগত কিবা ডকুমেণ্টো লগাব লাগিব নেকি? আপুনি কাষ্ট চাৰ্টিফিকেটৰ ফৰ্মৰ লগত এইসমূহ ডকুমেণ্টছ লগাব লাগিব। যিকোনো পৰিচয় পত্ৰ যেনে ভোটাৰ আইডি, পাছপোৰ্ট, ড্ৰাইভাৰ্ছ লাইচেন্স, RSBY কাৰ্ড, আধাৰ কাৰ্ড, চৰকাৰী বা অৰ্ধ চৰকাৰী সংস্থানৰ পৰা প্ৰদান কৰা কোনো পৰিচয় পত্ৰ, পেন কাৰ্ড বা এনৰেগা জব কাৰ্ড, যিকোনো ঠিকনাৰ পৰিচয় পত্ৰ যেনে ভোটাৰ আইডি, পাছপোৰ্ট, ড্ৰাইভিং লাইচেন্স, আধাৰ কাৰ্ড, ইলেক্ট্ৰিচিটি বিল, পানীৰ বিল 7x12 আৰু 8ৰ কপি বা ভাড়াৰ ৰচিদ, ফোনৰ বিল, ৰেচন কাৰ্ড বা প্ৰপাৰ্টি টেক্সৰ ৰচিদ, কাষ্ট চাৰ্টিফিকেটৰ বাবে এখন এফিডেফিট, আপোনাৰ কোনো সম্পৰ্কীয়ৰ কাষ্ট প্ৰুফ, আপোনাৰ বা আপোনাৰ দেউতাৰ প্ৰাথমিক বিদ্যালয়ৰ পৰিত্যাগ প্ৰমাণপত্ৰৰ প্ৰতিলিপি, আবেদক বা তেওঁৰ পিতৃ বা পৰিয়ালৰ আন কাৰোবাৰ জন্ম প্ৰমাণপত্ৰৰ প্ৰতিলিপি, গভৰ্ণমেণ্ট ছাৰ্ভিচ ৰেকৰ্ড বুক য'ত আবেদকৰ পিতা বা কোনো সম্পৰ্কীয় ব্যক্তিৰ জাতি বা সামুদায়িক শ্ৰেণীৰ উল্লেখ থাকে, ছ'চিয়েল জাষ্টিচৰ দ্বাৰা প্ৰমাণিত কৰা কোনো এবিধ ডাষ্টাবেজ, পৰীক্ষা সমিতিৰ দ্বাৰা জাৰি কৰা হোৱা পিতৃ বা কোনো সম্পৰ্কীয়ৰ প্ৰমাণপত্ৰ, ৰাজহ খণ্ড বা গ্ৰাম পঞ্চায়তৰ ৰেভিনিউ ৰেকৰ্ডৰ প্ৰতিলিপি, জাতিৰ অধিসূচনাৰ দিনটোৰ আগৰ বসবাসৰ প্ৰমাণপত্ৰ। কাষ্ট চাৰ্টিফিকেটৰ কাৰণে আমি কিবা মূলধন জমা কৰিব লাগিব নেকি? নাই নাই, একেবাৰে নালাগে। বাসস্থানৰ প্ৰমাণপত্ৰৰ বাবে এপ্লিকেশ্যন পূৰ কৰাৰ নিয়মটো কেনেধৰণৰ? বাসস্থানৰ প্ৰমাণপত্ৰৰ এপ্লিকেশ্যন পূৰ কৰাৰ বিধিটো জাতিৰ প্ৰমাণপত্ৰ জাৰি কৰাৰ লেখিয়াই হয়। ইয়াৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব? যিসমূহ ডকুমেণ্টছ বাসস্থানৰ প্ৰমাণপত্ৰৰ বাবে প্ৰয়োজন হ'ব সেয়া তলত উল্লেখ কৰা হৈছে। ভোটাৰ আইডি কাৰ্ড, পেন কাৰ্ড, পাছপোৰ্ট, ড্ৰাইভিং লাইচেন্স আৰু আধাৰ কাৰ্ডৰ ভিতৰত যিকোনো এখন পৰিচয় পত্ৰ। লক্ষ্য কৰিব যাতে এপ্লিকেণ্টৰ নাম, এপ্লিকেশ্যন আৰু আধাৰ কাৰ্ড দুয়োটাতেই একে হ'ব লাগিব। নিৰ্ধাৰিত পাৰফৰ্মাত ছেল্ফ ডিক্লেৰেশ্যন আৰু 18 বছৰতকৈ কম বয়সৰ শিশুৰ বাবে কোনো জ্যেষ্ঠজনৰ ছেল্ফ ডিক্লেৰেশ্যনৰ প্ৰয়োজন হয়। এপ্লিকেশ্যন জমা কৰাৰ সময়ত বা তাৰ ভেৰিফিকেশ্যনৰ সময়ত এপ্লিকেণ্টৰ প্ৰতিচ্ছবি ৱেব কেমেৰাৰ দ্বাৰা লোৱা হ'ব।
এপ্লিকেণ্টৰ সেই প্ৰতিচ্ছবি আধাৰ কাৰ্ডৰ প্ৰতিচ্ছবিৰ লগত মিলিব লাগিব। তোমাৰ বৰ্তমানৰ বাসস্থানৰ যিকোনো প্ৰমাণ পত্ৰ যেনেকৈ আগতে জনাইছিলো। জন্ম তিথিৰ প্ৰুফ যেনে বাৰ্থ চাৰ্টিফিকেট, স্কুল চাৰ্টিফিকেট বা পাছপোৰ্ট। 3 বছৰ একেৰাহে অসমত থকা প্ৰুফ যেনে এডুকেশ্যন চাৰ্টিফিকেট, ইলেক্ট্ৰিচিটি বিল, ঘৰৰ টেক্স, পানীৰ বিল ইত্যাদি। লক্ষ্য কৰিব যাতে এই সকলোবোৰ চাৰ্টিফিকেট গেজেটেড অফিচাৰৰ দ্বাৰা প্ৰমাণিত হয়। আপুনি তেওঁৰ আইডেণ্টিটি কাৰ্ডৰ কপি আৰু ফোন নম্বৰো জমা কৰিব লাগিব। এই প্ৰমাণ পত্ৰৰ বাবে আবেদন মাচুল দিয়াটো বাধ্যতামূলক নেকি? এই সেৱা একেবাৰে বিনামূলীয়া। শেষত এই চাৰ্টিফিকেট জাৰি হওঁতে কিমান সময় লাগিবনো? বেছি নহয়, ৰেচিডেণ্ট চাৰ্টিফিকেট 14 দিনৰ ভিতৰতে হৈ যায়। অ', এয়াতো বৰ ভাল কথা। ইয়াৰ উপৰিও আৰু কিবা প্ৰমাণ পত্ৰ আছে নেকি যাৰ তথ্য আমি জনা উচিত? অঁ আছে, আমি ইনকাম চাৰ্টিফিকেটৰ বিষয়েও সজাগ হ'ব লাগে যিটো সকলো ফালৰ পৰা পৰিয়ালৰ ইনকামৰ দ্বাৰা আধাৰিত হয়। ইয়াৰ এপ্লিকেশ্যন পূৰ কৰাৰ প্ৰক্ৰিয়া কাষ্ট চাৰ্টিফিকেট বা ৰেচিডেণ্ট চাৰ্টিফিকেটৰ দৰেই যাৰ বিষয়ে আমি চৰ্চা কৰিছিলো। কিন্তু এটাই পাৰ্থক্য আছে যে এই সেৱা চাৰ্জেবল হয়। ইনকাম চাৰ্টিফিকেটৰ এপ্লিকেশ্যনৰ কিমান মূল্য? মাত্ৰ 30 টকা। অ', এয়াতো বৰ নাম মাত্ৰ। আৰু এই প্ৰমাণ পত্ৰ কিমান দিনৰ ভিতৰত পাম? বেছি নহয়, আপুনি দিয়া চাৰ্টিফিকেটৰ ভেৰিফিকেশ্যনৰ পিছত আপুনি ইনকাম চাৰ্টিফিকেট মাত্ৰ 7 দিনৰ ভিতৰতে লাভ কৰিব। মই ভোটাৰ আইডিৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰো? ভোটাৰ আইডি বনাবৰ বাবে আপুনি এপ্লিকেশ্যন ফৰ্ম 6 পূৰ কৰিব লাগিব। আবেদন একচেপ্ট হোৱাৰ পাছত আপোনাৰ নাম ভোটাৰ লিষ্টত দাখিল হৈ যাব। আমি ভোটাৰ আইডিৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিম নেকি? অঁ নিশ্চয়, মাত্ৰ কেইটামান সহজ ষ্টেপ অনুকৰণ কৰিব লাগিব। ষ্টেপ 1, ভাৰতৰ নিয়োগ আয়োগৰ অধিকাৰ ৱেবছাইটত যাওক। ষ্টেপ 2, এতিয়া নেশ্যনেল ভোটাৰ্ছৰ ছাৰ্ভিচ পৰ্টেলত ক্লিক কৰক। ষ্টেপ 3, তাৰ পাছত এপ্লাই অনলাইন ফৰ ৰেজিষ্ট্ৰেশ্যন অফ নিউ ভোটাৰ আইডিত ক্লিক কৰক। ষ্টেপ 4, তাৰ পাছত ডিটেইলছ দিয়ক আৰু প্ৰয়োজনীয় ডকুমেণ্টছ আপলোড কৰক। ষ্টেপ 5, অৱশেষত ছাবমিটত ক্লিক কৰক। ছাবমিটত ক্লিক কৰি আপোনাৰ ৰেজিষ্টাৰ্ড ইমেইলত এটা পাৰ্চনেল ভোটাৰ্ছ আইডিৰ লিংক আহিব। সেই লিংকটোৰে আপুনি আপোনাৰ ভোটাৰ আইডিৰ এপ্লিকেশ্যনৰ ষ্টেটাছ জানিব পাৰিব। আবেদনৰ পাছত কিমান দিনৰ পিছত ভোটাৰ আইডি লাভ কৰিব পাৰিম? আপুনি আপোনাৰ ভোটাৰ আইডি আবেদন কৰাৰ 1 মাহৰ ভিতৰত লাভ কৰিব পাৰিব। ভোটাৰ আইডিৰ আবেদনৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব? ইয়াৰ বাবে আপোনাক এখন পাছপোৰ্ট ছাইজ ফটো, এখন আইডেণ্টিটি প্ৰুফ, এতিয়ালৈকে আমি চৰকাৰী ৱেবছাইটৰ প্ৰয়োজনীয় তথ্য উলিয়াবলৈ শিকিলো। আহক এতিয়া এটা বঢ়িয়া এক্টিভিটিত অংশগ্ৰহণ কৰো। মই ডিজিটেল লকাৰ্ছৰ বিষয়েও শুনিছো, আপুনি মোক ইয়াৰ লাভৰ বিষয়ে কিবা ক'ব পাৰিব নেকি? অঁ নিশ্চয়, ডিজিটেল লকাৰ চৰকাৰৰ দ্বাৰা জাৰি ডকুমেণ্টছক একচেছ কৰিবৰ বাবে এটা সুৰক্ষিত প্ৰক্ৰিয়া হয়। ই আধাৰৰ দ্বাৰা প্ৰদান কৰা প্ৰমাণিত সেৱাসমূহ ব্যৱহাৰ কৰা হয়। এয়া ভৌতিক দস্তাবেজৰ ব্যৱহাৰসমূহ সমাপ্ত কৰে আৰু চৰকাৰী সংস্থানসমূহত ভেৰিফাইড ইলেক্ট্ৰনিক ডকুমেণ্টছ বুজি উঠাত সক্ষম কৰি তোলে। ই নাগৰিকসকলৰ বাবে এক সমৰ্পিত ব্যক্তিগত ই ষ্টৰেজৰ ঠাই প্ৰদান কৰে যিটো তেওঁলোকৰ আধাৰ সংখ্যাৰ লগত জড়িত হৈ থাকে। ই চৰকাৰী বিভাগসমূহ আৰু সংস্থানসমূহৰ কাগজী কাম কাজৰ বাবে হ'ব পৰা এডমিনিষ্ট্ৰেটিভ খৰচসমূহ কম কৰে। ই সময় আৰু কষ্ট কম কৰে,
কিয়নো ইয়াৰ দ্বাৰা ডকুমেণ্টছ যিকোনো ঠাইত ইলেক্ট্ৰনিক ধৰণেৰে ব্যৱহাৰ কৰিব পাৰি। ডিজিটেল লকাৰত ছাইন আপ কৰিবৰ বাবে কি কি সামগ্ৰী প্ৰয়োজন হয়? আপোনাক আপোনাৰ আধাৰ সংখ্যা আৰু তাৰ লগত জড়িত হৈ থকা মোবাইল নাম্বাৰৰ প্ৰয়োজন হ'ব। আমি ডিজিটেল লকাৰ কেনেদৰে বনাব পাৰিম? ছাইন আপৰ বাবে ডিজিটেল লকাৰৰ অফিচিয়েল ৱেবছাইটত যাওক। ছাইন আপ বাটনত ক্লিক কৰক। তাৰ পাছত নিজৰ মোবাইল নম্বৰ দাখিল কৰক আৰু কণ্টিনিউ বাটন টিপক। তাৰ পাছত নিজৰ মোবাইলত লাভ কৰা অটিপি দাখিল কৰক আৰু ভেৰিফাই বাটনত ক্লিক কৰক। তাৰ পাছত নিজৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দাখিল কৰক আৰু ছাইন আপ বাটনত ক্লিক কৰিব। নিজৰ আধাৰ নম্বৰ দাখিল কৰক আৰু ছাবমিট বাটন টিপক। অটিপি দাখিল কৰক আৰু ভেৰিফাই বাটন নিৰ্বাচন কৰক। তাৰ পাছত হাতত থকা ডকুমেণ্টছ অনলাইন দাখিল কৰিবৰ বাবে ডেশ্ববৰ্ড চাওক। আপুনি যিকোনো ইমেইল আইডি নিজৰ ডকুমেণ্টছ শ্বেয়াৰ কৰিব পাৰিব। আপুনি আপলোড কৰা ডকুমেণ্টছত ই ছাইনো কৰিব পাৰে, যি ডকুমেণ্টছৰ অফিচিয়েল ডিজিটেল হস্তাক্ষৰ ৰূপত ব্যৱহাৰ কৰিব পাৰিব। বেংকিঙো এটা মূল্যৱান চিটিজেন চেণ্ট্ৰিক চাৰ্ভিচ। এই চাৰ্ভিচে গ্ৰাহকক ফাইনেন্সিয়েল চাৰ্ভিচ উপলব্ধ কৰায়, যাৰ দ্বাৰা মানুহে নিজৰ জীৱনটো উন্নতৰ কৰি তোলে। আজিকালি বেংকৰ চাৰ্ভিচসমূহ উন্নত হ'বলৈ ধৰিছে, যিয়ে গ্ৰাহকক আকৰ্ষণ কৰে আৰু সহায়ো কৰে। আপোনালোকে মাত্ৰ কেইটামান সৰু ষ্টেপ ফ'ল' কৰিব লাগিব। ষ্টেপ ওৱান, প্ৰথমতে আপুনি থিৰাং কৰিব লাগিব যে আপুনি কেনেধৰণৰ বেংক একাউণ্ট খুলিব বিচাৰে, যেনে ছেভিংছ একাউণ্ট, কাৰেণ্ট একাউণ্ট অথবা ৰেকাৰিং একাউণ্ট। ষ্টেপ টু, তাৰ পিছত নিজৰ পচন্দৰ যিকোনো বেংকলৈ গৈ বেংকৰ অধিকাৰীক লগ কৰক। ষ্টেপ থ্ৰী, তাৰ পাছত বেংক একাউণ্ট খুলিবৰ বাবে অপেনিং ফৰ্মখন পূৰ কৰক। ষ্টেপ ফ'ৰ, আপোনাৰ বেংক একাউণ্টটো খুলিবৰ বাবে ৰেফাৰেঞ্চেছ দিয়ক। ষ্টেপ ফাইভ, তাৰ পিছত সেই ফৰ্মখন প্ৰয়োজনীয় ডকুমেণ্টছৰ সৈতে জমা কৰক। ষ্টেপ ছিক্স, আপুনি বেংক একাউণ্ট খুলিবৰ বাবে পূৰ কৰা এপ্লিকেশ্যনখন বেংক অধিকাৰীৰ দ্বাৰা ভেৰিফাই কৰাব লাগিব। ষ্টেপ ছেভেন, শেষত আপুনি নতুনকৈ খোলা বেংকৰ একাউণ্টটোত ইনিচিয়েল এমাউণ্ট জমা কৰিব লাগিব। ষ্টেপ এইট, সৰ্বশেষত আপুনি চেকবুক, পাছবুক, ডেবিট কাৰ্ড আৰু ইণ্টাৰনেট বেংকিং ডিটেইলছ লাভ কৰিব পাৰিব। আপুনি বহলাই ক'ব পাৰিব নেকি যে ইণ্টাৰনেট বেংকিং কেনেদৰে ব্যৱহাৰ কৰিব পাৰিম? অঁ, নিশ্চয়। ধৰি লোৱা যে তোমাৰ বেংকৰ একাউণ্ট ষ্টেট বেংক অৱ ইণ্ডিয়াত আছে। এতিয়া এছ বি আইত অনলাইন ইণ্টাৰনেট বেংকিং আৰম্ভ কৰিবৰ বাবে প্ৰথমতে এছ বি আই ব্ৰাঞ্চলৈ যাব লাগিব। অনলাইন ইণ্টাৰনেট বেংকিঙৰ বাবে ৰেজিষ্টাৰ কৰিব লাগিব। তাৰ পাছত পোষ্টৰ মাধ্যমেৰে এছ বি আইত প্ৰথমবাৰ লগ ইন কৰিবৰ বাবে ডিটেইলছ লাভ কৰিব। তাৰ পাছত তুমি এটা নতুন ইউজাৰ আই ডি আৰু নতুন পাছৱৰ্ড আৰু প্ৰফাইল পাছৱৰ্ড বনাব লাগিব। তাৰ পাছত অনলাইন এছ বি আই ইণ্টাৰনেট বেংকিঙৰ ৱেবছাইট www.onlinesbi.com যাওক আৰু লগ ইন বাটনত ক্লিক কৰক। তাৰ পাছত কিছুমান মেছেজৰ সৈতে এখন নতুন পেজ খোল খাব। এই মেছেজবোৰ পঢ়ি ল'বা আৰু তাৰ পাছত কণ্টিনিউ টু বাটনত ক্লিক কৰিবা। তাৰ পাছত এখন নতুন পেজ খোল খাব য'ত তুমি তোমাৰ নতুন ইউজাৰ আই ডি আৰু পাছৱৰ্ড দিব লাগিব। তাৰ পাছত লগ ইন বাটনত ক্লিক কৰা। তাৰ পাছত তুমি তোমাৰ নিজৰ পছন্দৰ ইউজাৰ নেম আৰু পাছৱৰ্ড পুনৰ বনোৱা আৰু তাক ছেভ কৰা। ইয়াৰোপৰি নিজ পছন্দ অনুসৰি প্ৰফাইল পাছৱৰ্ড বনোৱা আৰু ইয়াক দাখিল কৰাৰো প্ৰয়োজন আছে। এইদৰেই তোমাৰ অনলাইন বেংকিঙৰ সুবিধা এক্টিভ হৈ পৰিব। আপোনালোকে প্ৰধানমন্ত্ৰী জন ধন যোজনা বা পি এম জে ডি ৱাইৰ বিষয়ে শুনিছে হয়তো, যিটো ফাইনেন্সিয়েল ইনক্লুজনৰ বাবে এটা নেশ্যনেল মিছন হয়। জনধন যোজনাৰ প্ৰয়োজন কিনো?
জনধন যোজনায় এইটো সুনিশ্চিত কৰে আমি সস্তাতেই যাতে ফাইনেন্সিয়েল চাৰ্ভিচেছসমূহ লাভ কৰোঁ, যেনে বেংকিং চাৰ্ভিচ, ছেভিংছ, ডিপ'জিট এমাউণ্ট, পঠিওৱা মূলধন, বীমা আৰু পেঞ্চন। কোনটো বেংকৰ পৰা আমি এই সুবিধা লাভ কৰোঁ? ইয়াৰ বাবে আমি যিকোনো বেংকৰ ব্ৰাঞ্চ বা বিজনেছ কৰেছপণ্ডেণ্ট, বেংক মিত্ৰ আউটলেটলৈ গৈ জিৰ' বেলেঞ্চ একাউণ্ট খুলিব পাৰোঁ। যদি একাউণ্ট হোল্ডাৰে চেকবুক ল'ব বিচাৰে, তেনেহ'লে তেওঁ মিনিমাম বেলেঞ্চৰ ক্ৰাইটেৰিয়া পূৰণ কৰিব লাগিব। প্ৰধানমন্ত্ৰীৰ জনধন যোজনাৰ অন্তৰ্গত জনধন যোজনা খুলিবৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয়? আপোনাৰ আধাৰ নম্বৰৰ প্ৰয়োজন হ'ব। যদি আপোনাৰ ঠিকনা সলনি হৈছে, তেনেহ'লে বৰ্তমান ঠিকনাৰ এখন ছেল্ফ চাৰ্টিফিকেটো যথেষ্ট হ'ব। যদি আধাৰ কাৰ্ড নাই, যিকোনো অফিচিয়েলি ভেলিড ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, যেনে ভোটাৰ আইডি কাৰ্ড, ড্ৰাইভিং লাইচেন্স, পেন কাৰ্ড, পাছপোৰ্ট বা এনৰেগা কাৰ্ড। আৰু যদিহে এই দস্তাবেজসমূহত আপোনাৰ নিজৰ ঠিকনা আছে, তেনেহ'লে পৰিচয় আৰু ঠিকনা দুয়োটাৰ বাবেই কাম কৰিব। এই ডকুমেণ্টছবিলাকৰ বাহিৰে আন কোনো ডকুমেণ্টছো লগাব পাৰি নেকি? যদি কাৰোবাৰ হাতত এইবোৰৰ ভিতৰত এখনো অফিচিয়েলি ভেলিড ডকুমেণ্টছ নেথাকে আৰু তেওঁ বেংকৰ দ্বাৰা ল' ৰিস্কৰ কেটেগৰীত থাকে, তেনেহ'লে তেওঁ নিম্ন উল্লেখিত যিকোনো এখন ডকুমেণ্টছ দি বেংকত একাউণ্ট খুলিব পাৰে, যেনে চেণ্ট্ৰেল বা ষ্টেট গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট, ষ্টেটুটৰী ৰেগুলেটৰী অথৰিটিজ, পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং, ছিডিউল কমাৰ্চিয়েল বেংক আৰু পাব্লিক ফাইনেন্সিয়েল অথৰিটিজৰ পৰা জাৰি কৰা হোৱা এপ্লিকেণ্টৰ ফটো লগোৱা পৰিচয় পত্ৰ, গেজেটেড অফিচাৰৰ এখন চিঠিত য'ত ব্যক্তিজনৰ ফটো বিধিগত ৰূপত এটাচেট কৰা হ'ব লাগিব। আপুনি মোক পি এম জে ডি ৱাই যোজনাৰ সুবিধাবোৰৰ বিষয়ে ক'ব পাৰিব নেকি? অঁ, নিশ্চয়। এই যোজনাই জমাৰাশিৰ ওপৰত ব্যাজ উপলব্ধ কৰায়, 1,00,000 এক্সিডেণ্টেল ইঞ্চুৰেঞ্চো দিয়ে। ইয়াৰ বাবে কোনো ন্যূনতম বেলেঞ্চৰ প্ৰয়োজন নাই। ই 30,000 টকাৰ জীৱন বীমাৰো উপলব্ধ কৰায়, যিটো লাভাৰ্থীৰ মৃত্যুৰ পাছত পাত্ৰই সকলো চৰ্তৰ পূৰ্তি কৰাৰ পাছত লাভ কৰিব। ভাৰতৰ যিকোনো কোণত সহজতে টকা পঠিয়াব পাৰিব। 5,000 টকা পৰ্যন্ত অভাৰড্ৰাফ্ট সুবিধা প্ৰতিঘৰত কেৱল এটা একাউণ্টতহে উপলব্ধ হয়। বিশেষকৈ এয়া ঘৰৰ মহিলাসকলে লাভ কৰে। চৰকাৰী যোজনাৰ লাভাৰ্থীসকলে এই একাউণ্টত প্ৰত্যক্ষ ট্ৰেন্সফাৰৰ দ্বাৰা লাভান্বিত হ'ব পাৰে। 6 মাহ পৰ্যন্ত একাউণ্টটোৰ সন্তোষজনক সঞ্চালনৰ পাছত অভাৰড্ৰাফ্ট সেৱাৰ অনুমতি প্ৰদান কৰা হয়। পেঞ্চন আৰু বীমা উৎপাদন লাভ কৰা। পি এম জে ডি ৱাই দ্বাৰা পেঞ্চন এক্সিডেণ্টেল সেৱাৰ সুবিধা তেতিয়াহে ভোগদান কৰিব পাৰিব যদিহে ৰূপে কাৰ্ড হোল্ডাৰে কোনো বেংকৰ ব্ৰাঞ্চ, বেংক মিত্ৰ, এ টি এম, ই অ এছ, ই কম ইত্যাদিত কিছু সংখ্যক হলেও সফল ফাইনেন্সিয়েল বা নন ফাইনেন্সিয়েল লেনদেন কৰিছে। এইদৰে জনসাধাৰণ বীমা সুবিধাসমূহৰ বিষয়েও অৱগত হোৱা উচিত। জীৱন বীমা পলিচি বীমা কোম্পানীৰ লগত এক কণ্ট্ৰেক্ট আছে। প্ৰিমিয়াম পেমেণ্টৰ বিপৰীতে বীমা কোম্পানীয়ে বীমাকৃত ব্যক্তিক মৃত্যুৰ পিছত কিবা এটা মূলধন, যাক ডেথ বেনিফিট বুলি কোৱা হয়, প্ৰদান কৰে। কি এই সেৱাও অনলাইন প্ৰদান কৰা হয়? হয়, ইয়াৰ অনলাইন পৰ্টেলৰ মাধ্যমেৰে জীৱন বীমা পলিচি ক্ৰয় কৰিব পাৰি। আপুনি মোক অনলাইন জীৱন বীমা পলিচি কেনেকৈ পাব পাৰি জনাব নেকি? অঁ, নিশ্চয়। এল আই চিৰ ই টাৰ্মৰ প্ৰক্ৰিয়া কৰিবলৈ আপুনি এই ষ্টেপবোৰ ফ'ল' কৰাটো প্ৰয়োজনীয়। ষ্টেপ 1, পোনপ্ৰথমে www.licindia.inলৈ যাওক। ষ্টেপ 2, বাই অনলাইন নিৰ্বাচন কৰাৰ পাছত ই টাৰ্ম নিৰ্বাচন কৰক। তাৰ পিছত নিজৰ সুনিশ্চিত ৰাশিত ক্লিক কৰক।
লক্ষ্য কৰিব, পলিচি টার্ম সেইখিনি সময়ৰ বাবে হয় যাৰ বাবে আপুনি কাভাৰ বিচাৰে। পলিচি হোল্ডাৰৰ দুৰ্ভাগ্যজনক মৃত্যুৰ পাছত বীমা ৰাশিৰ ভোগদান নমিনীক দিয়া হ'ব। তাৰ পাছত ফৰ্মত কিছুমান বেছিক ডিটেইলছ এণ্টাৰ কৰক, যেনে নাম, বয়স, জেণ্ডাৰ, কোৱালিফিকেশ্যনছ ইত্যাদি। তাৰ পাছত এক প্ৰিমিয়াম কেলকুলেটৰে নিৰ্বাচিত হোৱা পেৰামিটাৰৰ বাবে প্ৰিমিয়াম নিৰ্বাচিত কৰিব। বীমা ৰাশি, এজ, ষ্টেণ্ডাৰ্ড, টাৰ্মছ, এছিয়'ৰ্ড চাম, হেল্থ তম্বাকু সেৱনৰ ওপৰত নিৰ্ধাৰিত হয়। 50 লাখতকৈ অধিক ৰাশিৰ তম্বাকু সেৱন নকৰাসকলৰ বীমাৰ প্ৰিমিয়ামৰ মূল্য কম হয়। পাছত এনুৱেল, মান্থলি, কোৱাৰ্টাৰলি অথবা হাফ ইয়াৰলি বা যিকোনো এটা প্ৰিমিয়াম পেমেণ্টৰ মোড নিৰ্বাচন কৰক। www.licindia.inত অনলাইন ফৰ্ম পূৰ কৰক আৰু অনলাইন প্ৰিমিয়াম পে' কৰক। ষ্টেপ এইট, অনলাইন ভোগদানৰ পাছত ইলেক্ট্ৰনিক ৰচিদখন সযতনে ৰাখিব। চৰকাৰৰ দ্বাৰা আৰু কিবা ইঞ্চুৰেঞ্চ স্কিম প্ৰদান কৰা হৈছে নেকি? হয়, চৰকাৰে অটল পেঞ্চন যোজনাও আগবঢ়াইছে, যাৰ দ্বাৰা উইকাৰ ছেকশ্যনৰ মানুহে নিজৰ বৃদ্ধাৱস্থাৰ বাবে এটা ৰাশি জমা কৰি ৰাখিব পাৰে আৰু নিশ্চিতৰূপে মাহিলী পেঞ্চনৰ মূল্য লাভ কৰিব পাৰে। এই যোজনাৰ দ্বাৰা গ্ৰাহকে 60 বছৰ বয়সৰ পাছত তেওঁৰ ভোগদান ৰাশিৰ ওপৰত নিৰ্ধাৰিত পেঞ্চন লাভ কৰিব। মই অটল পেঞ্চন যোজনাৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিম? আপুনি এই যোজনাৰ বাবে বেংক ৱেবছাইটছ আৰু থাৰ্ড পাৰ্টি ৱেবছাইটত অনলাইন উপলব্ধ এখন ছাবস্ক্ৰাইব ফৰ্মৰ মাধ্যমেৰে এপ্লাই কৰিব পাৰে। যেনে ধৰি লওক, যদি আপুনি বেংকৰ মাধ্যমেৰে এপ্লাই কৰি আছে, তেনেহলে এই ষ্টেপসমূহ ফলো কৰক। ষ্টেপ ওৱান, প্ৰথমতে যিকোনো এটা ৱেবছাইটৰ পৰা অটল পেঞ্চন যোজনাৰ এপ্লিকেশ্যনখন ডাউনলোড কৰক। ষ্টেপ টু, ফৰ্মখন পূৰণ কৰক আৰু লক্ষ্য কৰিব যাতে আপুনি দিয়া তথ্যসমূহ সম্পূৰ্ণ শুদ্ধ আৰু সত্য হয়। ষ্টেপ থ্ৰী, ফৰ্মৰ লগত আধাৰ কাৰ্ডৰ প্ৰতিলিপি নিশ্চয় লগাব। ষ্টেপ ফ'ৰ, তাৰ পাছত যিটো পেঞ্চন আপোনাক 60 বছৰৰ পাছত লাগিব তাক নিৰ্বাচন কৰক। তাৰ পাছত আপুনি গম পাই যাব যে আপুনি প্ৰত্যেক বছৰে কিমান প্ৰিমিয়াম দিব লাগিব। ষ্টেপ ফাইভ, তাৰ পাছত আপোনাৰ ছেভিংছ একাউণ্টৰ নম্বৰ টাইপ কৰক। তাৰ পাছত যদিহে আপোনাৰ ছেভিংছ একাউণ্ট নম্বৰ নাই, তাৰ পাছত আপুনি সেইখন সেই একেই ব্ৰাঞ্চত নৰ্মেল কণ্ডিশ্যনৰ দ্বাৰা জন ধন যোজনাৰ দ্বাৰা খুলিব পাৰিব। ষ্টেপ ছিক্স, নিৰ্বাচিত পেঞ্চন ৰাশিৰ অন্তৰ্গত প্ৰত্যেক মাহে আপোনাৰ ছেভিংছ একাউণ্টৰ পৰা নিজে নিজেই প্ৰিমিয়াম কাটি নিয়া যাব। ইয়াৰ সন্মতি আপুনি যোজনাৰ ফৰ্ম পূৰণৰ সময়তেই দিব লাগিব। ষ্টেপ ছেভেন, এই সকলোবোৰ ভৰ্তি কৰাৰ পাছত আপুনি আপোনাৰ বেংক অধিকাৰীক সুধিব পাৰে যে তেওঁক প্ৰপত্ৰৰ সৈতে আৰু কিবা প্ৰমাণপত্ৰৰ প্ৰয়োজন আছে নে নাই, আৰু তেওঁ আপোনাক সকলো ফৰ্মেলিটি পূৰ কৰাত সহায় কৰিব। এই যোজনাৰ বাবে এপ্লাই কৰাজনৰ বয়সৰ সীমা কিমান হ'ব লাগে? 18ৰ পৰা 60 বছৰ। চৰকাৰে হাই ৰিস্ক কেটেগৰী যেনে মেকানিক, শ্ৰমিক, অধিকতৰ যাত্ৰা কৰি থাকিবলগীয়া ট্ৰাক ড্ৰাইভাৰসকল, প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা অৰ্থাৎ PMJJY-ৰ অন্তৰ্গত এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ প্ৰদান কৰে। মই এই যোজনাত এনৰোল্ড কেনেকৈ হ'ব পাৰিম? আপুনি প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ বাবে কিছুমান সৰল ষ্টেপ ফলো কৰি অনলাইন এনৰোল কৰিব পাৰিব। সৰ্বপ্ৰথমে আপুনি SBI ইণ্টাৰনেট বেংকিং একাউণ্টত লগ ইন কৰক। সফলতাপূৰ্বকভাৱে লগ ইন কৰাৰ পাছত ছ'চিয়েল ছিকিউৰিটি স্কিমৰ লিংকত ক্লিক কৰক। তাৰ পাছত এখন নতুন পেজ খোল খাব য'ত আপুনি যোজনা আৰু নিজৰ একাউণ্ট নম্বৰ নিৰ্বাচন কৰিব। ইয়াৰ পাছত ছাবমিট বাটনত ক্লিক কৰক। ইয়াৰ পাছত CIF নম্বৰ নিৰ্বাচন কৰক আৰু ক্লিক কৰক। ইয়াৰ পাছত এখন অনলাইন এপ্লিকেশ্যন খোল খাব য'ত আপুনি কিছুমান বেছিক আৰু নমিনী ডিটেইল পূৰ কৰিব লাগিব। কিছুমান ডিটেইলছ যেনে নাম,
ঠিকনা আদি আগৰ পৰাই দিয়া থাকিব। সকলোবোৰ ডিটেইলছ পূৰ কৰাৰ পাছত এণ্টাৰ বুটাম টিপক। ইয়াৰ পাছত আপুনি এটা সফল ৰেজিষ্ট্ৰেশ্যনৰ বাৰ্তা দেখিব আৰু এটা ৰেফাৰেন্স নম্বৰো প্ৰদান কৰিব। আপুনি ষ্টেটাছ বাৰত ক্লিক কৰি অনলাইন এপ্লিকেশ্যনৰ ষ্টেটাছো চাব পাৰিব। এই যোজনাৰ লাভ উঠাবৰ বাবে আমাৰ বয়সৰ সীমা কিমান হোৱা উচিত জনাব নেকি? অঁ নিশ্চয়। এই যোজনাৰ বয়সৰ সীমা 18-70 বছৰ হয়। চৰকাৰে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে কিবা বীমা যোজনা প্ৰদান কৰে নেকি? অঁ নিশ্চয় কৰে। ইউনিয়ন কেবিনেটে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে জ্যেষ্ঠ পেঞ্চন বীমা যোজনা 2017 BPBY মঞ্জুৰি প্ৰদান কৰিছে। 8% প্ৰতি বছৰ ৰিটাৰ্ণৰ গেৰাণ্টি দৰত এই যোজনাই 10 বছৰ পৰ্যন্ত পেঞ্চন প্ৰদান কৰিব। অনুগ্ৰহ কৰি এই যোজনাটোৰ বিষয়ে আৰু জনাওক। এই যোজনাই 10 বছৰ পৰ্যন্ত খাটাং ৰূপত পেঞ্চনৰ এচিউৰিটি দিয়ে। এই যোজনাৰ লক্ষ্য 60 বছৰৰ ঊৰ্ধৰ ব্যক্তিক ফাইনেন্সিয়েল ছিকিউৰিটি প্ৰদান কৰাটো। জ্যেষ্ঠ পেঞ্চন বীমা যোজনাৰ অধীনত মিনিমাম পেঞ্চন 500 আৰু মেক্সিমাম 5000 টকা প্ৰতিমাহে দিয়া হ'ব। LIC জ্যেষ্ঠ পেঞ্চন বীমা যোজনাত লক ইন পিৰিয়ড 15 বছৰ হয়। গ্ৰাহকৰ তাত মাহিলী, কোৱাৰ্টাৰলি আৰু বাৰ্ষিক হাৰত প্ৰিমিয়াম লাভ কৰাৰ সুবিধা দিয়া হ'ব। পেঞ্চন চিধাই ECS বা NEFTৰ মাধ্যমেৰে পেঞ্চনভোগীৰ একাউণ্টত জমা হ'ব। চেক বা ডিমাণ্ড ড্ৰাফ্ট জাৰি কৰা নহ'ব। LIC দ্বাৰা লাভ কৰা পেঞ্চন কৰযুক্ত, কিন্তু জ্যেষ্ঠ পেঞ্চন বীমা যোজনাৰ দ্বাৰা প্ৰদান কৰা প্ৰিমিয়ামক ধাৰা 80C দ্বাৰা কৰমুক্ত কৰি দিয়া হৈছে। পলিচিধাৰকে 3 বছৰ পূৰ হোৱাৰ পাছত লোনৰ লাভ উঠাব পাৰে। ক্ৰয় কৰা মূল্যৰ 75% ৰাখি উচ্চতম সম্বন্ধিত লোনৰ ৰাখি হ'ব। পেঞ্চনভোগীৰ মৃত্যুত নমিনীয়ে ইনভেষ্ট এমাউণ্ট ঘূৰাই পাব। এতিয়া যেতিয়া এক্সেচিভ চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচৰ বিষয়ে ইমানবোৰ তথ্য গম পালো, তেনেহলে আহক এই এক্টিভিটিত ভাগ লওঁ। চৰকাৰৰ এনে কিবা সেৱা আছে নেকি যাৰ দ্বাৰা মই মোৰ মাটিৰ ডিটেইল একচেছ কৰাৰ অনুমতি পাম? হয়, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে মাটিৰ ৰেকৰ্ডো অনলাইন কৰাৰ প্ৰয়াস কৰি আছে। ভাৰতৰ ৰিয়েল ইষ্টেট ছেক্টৰত অধিক পাৰদৰ্শিতা আনিবলৈ বহুতো ৰাজ্যত আগৰ পৰাই নিজৰ মাটিৰ ৰেকৰ্ড কম্পিউটাৰাইজ কৰিছে। ইয়াতো বৰ ভাল কথা। এই সেৱা কেনেদৰে প্ৰাপ্তি কৰিব পাৰিম? মাত্ৰ কেইটামান সহজ ষ্টেপ ফ'ল' কৰাৰ আৱশ্যকতা আছে। সৰ্বপ্ৰথমতে নিজ ৰাজ্যৰ আধাৰত ৱেবছাইটলৈ যাওক। উদাহৰণস্বৰূপে, যদি আপোনাৰ মাটি উত্তৰ প্ৰদেশত আছে, তেনেহলে www.bhulekh.up.nic.in এই লিংকলৈ যাব লাগিব। ষ্টেপ 2, তাৰ পাছত আপুনি সেইখন জিলা নিৰ্বাচিত কৰক য'ত আপোনাৰ মাটি আছে। ধৰি লওক আমাৰ সূচীত গৌতম বুদ্ধ নগৰ নিৰ্বাচিত কৰিছে। ষ্টেপ 3, ইয়াৰ পাছত তহচিল বা ৰাজহ মণ্ডল নিৰ্বাচন কৰক যাৰ অধিকাৰ ক্ষেত্ৰত সেই ভূমি আছে। তহচিলদাৰৰ তালিকাত গৌতম বুদ্ধ নগৰ নিৰ্বাচন কৰক আৰু ইয়াৰ পাছত গাঁও বা চুবুৰী নিৰ্বাচন কৰক। ধৰি লওক আপোনাৰ মাটি আট্টা গুৰজনত আছে। ৰেভিনিউ নম্বৰ উল্লেখ থকা মাটিৰ নম্বৰ প্ৰদান কৰি লেণ্ড ডিটেইল এতিয়া লাভ কৰিব পাৰি, যিটো সহজতেই অনলাইন লাভ কৰিব পাৰি। উদাহৰণস্বৰূপে আমাৰ কেছত মানি লওক আমাৰ নম্বৰ 66 হয়। তাৰ পাছত 66 দাখিল কৰক আৰু চাৰ্জৰ বাটনত ক্লিক কৰক। আপুনি অধিক ডিটেইল যেনে খচৰা বা একাউণ্টটো ভৰিব লাগিব পাৰে। যদি আপোনাৰ লেণ্ড নম্বৰত অধিক এলটিজ আছে, তেনেহলে ছাইটে আপোনাক ডিটেইল চাৰ্জ কৰিব। সৰ্বশেষত আপুনি নীলা বাটনত ক্লিক কৰক যাৰ পইচাত আপুনি চাব পাৰিব। মই বৃত্তিৰ বাবে আবেদন কৰিব বিচাৰোঁ। অনুগ্ৰহ কৰি তাৰ বাবে চৰকাৰে প্ৰদান কৰা কিবা সেৱাৰ বিষয়ে ক'ব পাৰিব নেকি? যিয়ে বৃত্তিৰ লগত জড়িত বিষয়ৰ লগত কাম কৰে? অঁ নিশ্চয়। নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল অৰ্থাৎ
NSP একমাত্র সমাধান হয় যাৰ মাধ্যমেৰে ছাত্ৰবৃত্তি সম্বন্ধীয় বিভিন্ন সেৱা প্ৰদান কৰা হয়। এই সেৱা হ'ল ষ্টুডেণ্ট এপ্লিকেশ্যন, এপ্লিকেশ্যনৰ ৰচিদ, প্ৰগতিৰ লগতে ষ্টুডেণ্টছক বিভিন্ন ছাত্ৰবৃত্তি বিতৰণ, নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলক নেশ্যনেল ই গভৰ্ণমেণ্ট যোজনাৰ দ্বাৰা মিছন প্ৰণালী পৰিযোজনাৰ ৰূপত লোৱা হৈছে। বৰ্তমান NSPত 9টা ভাগ লোৱা বাল মন্ত্ৰালয় বিভাগ আৰু 21টা পঞ্জীকৃত যোজনা আছে। এই চিন্তাৰ উদ্দেশ্য হ'ল চিম্প্লিফাইড, মিছন অৰিয়েণ্টেড, একাউণ্টেবল, ৰেছপনছিভ আৰু পাৰদৰ্শী স্মাৰ্ট ছিষ্টেম। ই স্কলাৰশ্বিপ এপ্লিকেশ্যনত দ্ৰুত আৰু প্ৰভাৱী ডিছপাৰ্চেলক এনচিয়'ৰ কৰে আৰু কোনো বিঘিনি নোহোৱাকৈ ফাণ্ড লাভাৰ্থীৰ একাউণ্টত জমা হয়। এই পৰ্টেলৰ ব্যৱহাৰ কৰি বৃত্তিৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিমনো? এয়া অতি সহজ, মাত্ৰ তাৰ বাবে কেইটামান ষ্টেপ ফ'ল' কৰিব লাগিব। সৰ্বপ্ৰথমে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল httpscholarship.gov.in newstudent.regfrm.lৈ যাওক আৰু তাৰ পাছত ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্মৰ মাধ্যমেৰে তোমাৰ ৰেজিষ্ট্ৰেশ্যন কৰোৱা। ছিষ্টেমৰ দ্বাৰা দিয়া হোৱা ইনষ্ট্ৰাকশ্যনছ অনুসৰি এপ্লিকেশ্যনখন পূৰ কৰা আৰু পিছত ছাবমিটত ক্লিক কৰা। ছেভ কৰাৰ পাছত তুমি এটা টেম্পৰৰী আইডি লাভ কৰিবা। তাৰ পাছত ডিটেইলছখিনি পূৰ কৰিবলৈ নিজৰ টেম্পৰৰী আইডি আৰু ডেট অফ বাৰ্থ পূৰ কৰা। ৰেজিষ্ট্ৰেশ্যন আৰু অনলাইন ফৰ্ম জমা কৰাৰ পাছত এটা পাৰ্মানেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডি তৈয়াৰ হয় যাক এপ্লিকেশ্যনৰ ষ্টেটাছ আৰু ৰিনিউৱেলৰ বাবে ব্যৱহাৰ কৰিব পাৰি। মই ফৰ্ম ছাবমিট কৰাৰ পাছতো নিজৰ ডিটেইলছ ছাবমিট কৰিব পাৰিমনে? নাই, যেতিয়ালৈকে স্কলাৰশ্বিপৰ প্ৰক্ৰিয়া সম্পূৰ্ণ নহয় তেতিয়ালৈকে তুমি ডিটেইলছত কোনো সাল সলনি কৰিব নোৱাৰা। মই ভৱিষ্যতে বৃত্তিৰ বাবে কেনেকৈ ৰিনিউৱেল কৰিব পাৰিম? স্কলাৰশ্বিপ ৰিনিউৱেল কৰিবৰ বাবে তুমি তোমাৰ বেংক একাউণ্ট নম্বৰ আৰু ডেট অফ বাৰ্থ যাৰ দ্বাৰা যোৱা বছৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলা সেইসমূহৰ প্ৰয়োজন হ'ব। তুমি ফৰগট ৰেজিষ্ট্ৰেশ্যন আইডিত ক্লিক কৰিও পুনৰ নিজৰ আইডি লাভ কৰিব পাৰিবা। এইদৰেই ই হস্পিটেল সেৱা চৰকাৰৰ দ্বাৰা প্ৰদান কৰা সকলোবোৰ মূল্যৱান সেৱাৰ ভিতৰত এটা হয়। ই ICT চলিউচনৰ ওপৰত আধাৰিত হস্পিটেল মেনেজমেণ্ট ছিষ্টেম হয় যি বিশেষকৈ চৰকাৰী খণ্ডৰ হস্পিটেলৰ বাবে হয়। আপুনি এনেধৰণৰ কেইখনমান হস্পিটেলৰ নাম ক'ব পাৰিব নেকি যিয়ে এই ছিষ্টেমৰ দ্বাৰা সুবিধা প্ৰদান কৰে? পৰ্টেলত হস্পিটেলৰ লিষ্ট আছে যাৰ মাধ্যমৰ দ্বাৰা ৰোগীয়ে অনলাইন এপইণ্টমেণ্ট লাভ কৰিব পাৰে। ৰোগীৰ অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ বাবে অনলাইন ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম অৰ্থাৎ ORS ডেভেলপ কৰা হৈছে। ই এটা অনলাইন পৰ্টেল য'ত আধাৰ ধাৰক নাগৰিক বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত ৰাজ্যতো য'ত আধাৰ ধাৰক নাগৰিকে হস্পিটেলৰ ভৰ্তিৰ বাবে ই হস্পিটেলৰ সেৱাৰ দ্বাৰা আৰু অন্যান্য কি সেৱা প্ৰদান কৰা হয়। এই সেৱাৰ মাধ্যমেৰে যিকোনো চৰকাৰী হাস্পাতালত OPD-ত এপইণ্টমেণ্ট, লেবৰ ৰিপৰ্ট আৰু ব্লাডৰ এভেইলেবিলিটিৰ তথ্য অনলাইন পাব পাৰি আৰু ই অতি সহজ প্ৰক্ৰিয়া। মই ইয়াৰ দ্বাৰা মোৰ পত্নীৰ বাবেও এপইণ্টমেণ্ট ল'ব পাৰিম নেকি? অঁ, নিশ্চয় পাৰিব। ইয়াৰ বাবে কেইটামান সহজ ষ্টেপ ফ'ল' কৰাৰ প্ৰয়োজন আছে। ষ্টেপ 1, সৰ্বপ্ৰথমে https://ors.gov.in/copp-appointment.gsp পৰ্টেললৈ যাওক। তাৰ পাছত ৰোগীৰ আধাৰ নম্বৰ উল্লেখ কৰক। যদি ৰোগীৰ মোবাইল নম্বৰ UADIEৰ লগত ৰেজিষ্টাৰ হয় তেনেহলে UIDAIৰ পৰা SMSৰ দ্বাৰা ওৱান টাইম পিন OTP পঠিওৱা হ'ব। OPD এপইণ্টমেণ্টৰ বাবে আধাৰধাৰকে UIDAIত নিজৰ KYC ডাটাক হাস্পতালৰ সৈতে বিনিময় কৰিবৰ বাবে অনুমতি দিব লাগিব। যদি তেওঁৰ মোবাইল নম্বৰ
ইউ আই ডি এ আইৰ লগত ৰেজিষ্টাৰ নহয় তেতিয়াহ'লে মই কি কৰিম? এনে পৰিস্থিতিত আধাৰ অনুসৰি ৰোগীৰ নাম দিব লাগিব আৰু ইউ আই ডি এ আইৰ সৈতে ডেমগ্ৰাফিক অথেণ্টিফিকেশ্যন কৰাৰ পাছত ৰোগীৰ মোবাইল নম্বৰ আৰু অন্য বিৱৰণ যেনে ঠিকনা, বয়স আদি দিবলৈ অনুৰোধ কৰিব লাগে। যদি উপভোক্তাৰ লগত আধাৰ নম্বৰ নাথাকে, তেওঁ অনলাইন এপইণ্টমেণ্ট কেনেকৈ দৰখাস্ত কৰিব পাৰিব? এনে পৰিস্থিতিত উপভোক্তাই নিজৰ পৰিচয় প্ৰদান কৰাৰ পাছত হাস্পতালৰ পৰা অপিডি কাৰ্ড সংগ্ৰহ কৰিব লাগিব। তাৰ পাছত উপভোক্তাই অপিডি এপইণ্টমেণ্টৰ ডিটেইলছ দিয়া এছ এম এছৰ জৰিয়তে এটা কনফাৰ্মেশ্যন পঠিওৱা হয়। আধাৰ নাম্বাৰে নিজৰ ভেৰিফিকেশ্যন কৰোৱাৰ পাছত চৰকাৰী হাস্পতালত ডিপাৰ্টমেণ্টক নিৰ্বাচিত কৰিব য'ত ৰোগীয়ে পৰীক্ষাৰ বাবে যাব। তাৰ পাছত এপইণ্টমেণ্টৰ ডেটত ক্লিক কৰক আৰু এটা এছ এম এছৰ মাধ্যমেৰে কনফাৰ্মেশ্যন লাভ কৰক আৰু শেষত নিৰ্বাচিত সময়ত হাস্পতাললৈ যাওক। আধাৰ হ'ল এটা 12টা অংকযুক্ত ভাৰতবৰ্ষৰ ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটিৰ পৰা জাৰি কৰা পৰিচয় নম্বৰ। মই আধাৰৰ বাবে কেনেদৰে এনৰোল কৰিব পাৰোঁ? আধাৰ কাৰ্ডত নিজকে এনৰোল কৰিবৰ বাবে কেইটামান নিয়ম পালন কৰাটো আৱশ্যকীয় হয়। ষ্টেপ ওৱান, সৰ্বপ্ৰথমে এনৰোলমেণ্টৰ প্ৰপত্ৰ পূৰ কৰক। প্ৰপত্ৰ পূৰ কৰোঁতে যদি অসুবিধা হয় তেনেহলে এনৰোলমেণ্ট অপাৰেটৰৰ সহায় ল'ব পাৰে। অপাৰেটৰৰ লোকেল ছাপৰ্ট যেনে গাঁও অধিকাৰীসকল, ফিল্ড ইনস্পেক্টৰ, ইণ্ট্ৰডিউচাৰ, নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন বা এন জি অ', চিভিল ছচাইটি আউটৰিচ বা চি এছ অ' আদিৰ দ্বাৰা সহায় লাভ কৰাত আপোনালোকক গাইড কৰিব পাৰে। আমাৰ লগত কিবা ডকুমেণ্ট লৈ যাব লাগিব নেকি? আপুনি অৰিজিনেল ডকুমেণ্ট বা পৰিচয় পত্ৰ অৰ্থাৎ প্ৰুফ অফ আইডেণ্টিটি, প্ৰুফ অফ আইডেণ্টিটি পি অ' আই, প্ৰুফ অফ এড্ৰেছ পি অ' এ, জন্মতিথি বা ডেট অফ বাৰ্থ আৰু সম্পৰ্কৰ প্ৰমাণ পত্ৰ অৰ্থাৎ প্ৰুফ অফ ৰিলেশ্যন পি অ' আৰ আৰু এইসমূহ ডকুমেণ্টছৰ প্ৰতিকপি ভেৰিফিকেশ্যনৰ বাবে লৈ যাব লাগিব। যদি আপুনি ইয়াৰ ভিতৰত কোনো এখনৰ প্ৰতিকপি লৈ নাযায় তেনেহলে এনৰোলমেণ্ট চেণ্টাৰে আপোনাক প্ৰতিকপি প্ৰদান কৰিব। ষ্টেপ টু, ইয়াৰ পাছত ভেৰিফায়াৰে পি অ' আই, পি অ' এ, ডি অ' বি, পি অ' আৰৰ পৰীক্ষা ডকুমেণ্টছৰ সহায়ত কৰিব। তাৰ পাছত ভেৰিফায়াৰে ভেৰিফাই কৰা ডকুমেণ্টছৰ প্ৰতিকপি, ছাইন আৰু মোহৰ লগোৱাব। ইয়াৰ পাছত এনৰোলমেণ্ট অপাৰেটৰে এনৰোলমেণ্ট ফৰ্মৰ দ্বাৰা এনৰোলমেণ্ট ছফ্টৱেৰত ভেৰিফাই ডেমগ্ৰাফিক ৰেচিডেন্সৰ ডাটা ভেৰিফাই কৰা হয়। যদি আপোনাৰ ডাটা ৰেজিষ্টাৰ্চ আইডেণ্টিফায়াৰ দ্বাৰা শুধৰোৱা হৈছে তেতিয়া এনৰোলমেণ্ট অপাৰেটৰ ৰেচিডেন্স ডেমগ্ৰাফিক তথ্য সম্পৰ্ক পৰীক্ষা কৰিব আৰু ঠিক কৰে অথবা সম্পূৰ্ণকৈ ভৰে। যাৰ পাছত এনৰোলমেণ্ট অপাৰেটৰে ৱেলফেয়াৰ ছাৰ্ভিচেছৰ বিতৰণত লগা সংগঠনসমূহৰ লগত আপোনাৰ তথ্য বিতৰণ কৰিবৰ বাবে অনুমতি ল'ব। সেই অনুসৰি অপাৰেটৰে য়েছ বা ন' ৰূপত আপোনাৰ ৰেছপঞ্চ জানিবৰ বাবে এনৰোলমেণ্ট ছফ্টৱেৰত এটা উপযুক্ত বিকল্প নিৰ্বাচন কৰিব। এনৰোলমেণ্ট অপাৰেটৰে পৰীক্ষা কৰিব যে আৰ জি আই অৰ্থাৎ জনগণনক চেঞ্চাছ অধিকাৰীসকলে বসবাস কৰা জনগণৰ বাবে আপোনাৰ ঘৰত পৰ্যবেক্ষণ কৰিছে আৰু পি আৰ ৰচিদ নম্বৰ অৰ্থাৎ টি আই এনক সমৰ্পণ কৰিছে। তাৰ পাছত তেওঁ এনৰোলমেণ্ট ছফ্টৱেৰত এন পি আৰ নম্বৰ পূৰ কৰে। কি 5 বছৰ বয়সতকে কম বয়সৰ শিশুৰ এনৰোল হ'ব পাৰে? নিশ্চয়। 5 বছৰতকৈ কম বয়সৰ শিশুৰ ক্ষেত্ৰত মাক দেউতাক অথবা অভিভাৱকৰ নাম বা আধাৰ আৰু এনৰোলমেণ্ট নম্বৰৰ ভিতৰত এটা দিয়া হ'ব। এন পি আৰ নম্বৰ দাখিল কৰাৰ পাছত এনৰোলমেণ্ট অপাৰেটৰে এইটো নিৰীক্ষণ কৰিবৰ বাবে পৰীক্ষা কৰে যাতে আপোনাৰ চকু আৰু আঙুলি নোহোৱা বা অংগ ছেদ আছে নে নাই আৰু এনৰোলমেণ্ট চেণ্টাৰ ছুপাৰভাইজাৰে ইয়াক সত্যতা নিৰূপণ কৰে। যদি আপোনাৰ কোনো বায়'মেট্ৰিক এক্সেপশ্যন আছে ইহঁতক বায়'মেট্ৰিক এক্সেপশ্যনৰ ৰূপত ডেমগ্ৰাফিক স্ক্ৰীনতো দাখিল কৰিব পাৰে। অপাৰেটৰে মিছিং আই ইণ্ডিকেশ্যন বা মিছিং ফিংগাৰ ইণ্ডিকেশ্যনৰ বিৱৰণো
সঠিক তথ্য দাখিল করে। ইয়ার পাছত অপারেটরে আপনাক খুঁজিব যে আপনি আপনার বর্তমান ব্যাংক একাউন্টক আধার কার্ডের সঙ্গে জড়িত করব বিচারিব নে নাই, নে আপনার আধার কার্ডের দ্বারা একটা নতুন একাউন্ট খুলিব বিচারিব। যদি আপনি ফাইনেন্সিয়াল ইনক্লুজনের সুবিধার অন্তর্ভুক্ত হবর কারণে মত দিয়ে তেনেহলে অপারেটরে এইটো পরীক্ষা করিব যে আপনার এতিয়া কোনো ব্যাংকত একাউন্ট আছে নে নাই। যদি আপনার যিকোনো ব্যাংকত একাউন্ট আছে তেনেহলে অপারেটরক ব্যাংকর নাম, IFSC কোড আৰু একাউন্ট নাম্বারৰ দৰে একাউন্ট ডিটেইলস লাভ কৰিব লাগে। যদি আপুনি এটা নতুন একাউন্ট খুলিব বিচাৰে তেনেহলে অপারেটর এনরোলমেন্ট সফটওয়্যারত ইয়াক উল্লেখ করিব, ভবিষ্যতে আপনার একটা একাউন্ট খোলা হব। তার পাছত এনরোলমেন্ট অপারেটরে ওয়েব ক্যামেরার দ্বারা আপনার মুখর ফটো তুলিব। যদি আপনার মিসিং আই ইন্ডিকেশন বা মিসিং ফিঙ্গার ইন্ডিকেশন আছে তেনেহলে এওঁলোককো ক্যামেরার দ্বারা ফটো তোলা হব। এইদরে এনরোলমেন্ট অপারেটরে বায়োমেট্রিক্স IRIS-ৰ তথ্য লিখিব আৰু এনরোলমেন্ট অপারেটরে বায়োমেট্রিক্স ফিঙ্গারপ্রিন্টর তথ্য লিখিব। ইয়াৰ পাছত অপারেটরে আপনার সন্মুখত রখা এটা মনিটরত দাখিল করা ডাটা দেখাব আর যদি আবশ্যক হয় তেনেহলে অপারেটরে আপনার সকল ডিটেইল পড়ি শুনাব যাতে এইটো সুনিশ্চিত করিব পৰা যায় যে সকল ডিটেইলস সঁচা হয়। যদি আপনি ডাটা যিকোনো সুধরণে করিব বিচাৰে তেনেহলে এনরোলমেন্ট অপারেটরত এনরোলমেন্ট ক্লাইড সফটওয়্যারত সুধরণি করিব পাৰে। এই ধরনের সাল সলনির প্রমাণপত্র প্রয়োজন হব নেকি? হয়, উপনামৰ সাল সলনির দরে গুরুতর সাল সলনির এনরোলমেন্ট অপারেটরে ডকুমেন্টারি এভিডেন্স বিচারিব। এনরোলমেন্ট অপারেটরে সেই আধারৰ বাবে কনফার্মেশন আৰু সাইন অফৰ বাবে নিজৰ ফিঙ্গারপ্রিন্টও প্রদান করে যিটো আধাৰ এনরোলমেন্ট ক্লায়েন্টে দাখিল কৰিছিল। এনরোলমেন্ট এজেন্সি সুপারভাইজারৰ ফিঙ্গারপ্রিন্টরও আবশ্যকতা হব পাৰে। যদি কোনো বিসংগতি যেনে কম আঙুলি বা চকু আৰু যদি বায়োমেট্রিকৰ কোৱালিটি ভাল নহয় তেতিয়া ফোর্স কম্পিউটাৰৰ বিকল্প ব্যৱহাৰ কৰিব পাৰি। পৰিচয়কৰ্তাৰ আধাৰত এনরোলমেন্টৰ কেছত পৰিচয়কৰ্তাই নিজৰ ফিঙ্গারপ্রিন্টেৰে সাইন অফ কৰি এয়া পুষ্টি কৰে যে দাখিল কৰা সকলো তথ্য শুদ্ধ। যদি পরিচয়কর্তায় এনরোলমেন্টর সময়ত নিজে উপস্থিত না থাকে তেনেহলে এনরোলমেন্টর দিনাশেষলৈ পরিচয়কর্তার দ্বারা ভেরিফাই করিব পাৰি। এইদরে পরিয়ালর মূল বা HOF বেসড এনরোলমেন্টর কেসত পরিয়ালর মূলজনের ফিঙ্গারপ্রিন্টর দ্বারা সাইন অফ করা হব, এয়া সুনিশ্চিত করার বাবে যে দাখিল করা তথ্য শুদ্ধ হয়। শেষত অপারেটরে আপনার দ্বারা সিলেক্ট ল্যাঙ্গুয়েজত নির্বাচন করে যত প্রিন্ট রিসিপ্টত লিগেল ডিক্লেরেশন টেক্সট প্রিন্টেড হব। তারপর অপারেটর একনোলেজমেন্ট স্লিপ আর এখন A4 আকারের কাগজত সহমত প্রিন্ট করিব। অপারেটরে কেন্দ্রের প্রাপ্ত কাগজখন পড়িব লাগিব। অপারেটরে স্লিপত সাইন করিব আর আপনাক দিব। তারপর আপনি সহমতি পত্রত সাইন করিব লাগিব আর অপারেটরক ঘুরাই দিব লাগিব। যদি নিবাসী 5 বছৰ বয়সতকৈ কম বয়সৰ শিশু হয় তেনেহলে শিশুটির মাক দেউতাকে যার এনরোলমেন্ট আইডি সফটওয়্যার দাখিল করা আছে সহমতি পপত্রত সাইন করিব। POA POI আৰু DOB প্রমাণপত্রৰ সৈতে সহমতি ফর্মখন পুনৰ ৰেজিষ্ট্ৰাৰৰ দ্বারা নির্ধারিত প্রক্রিয়া অনুসৰি জমা করা হব। বৰ ভাল কথা। যদি আধার নম্বর লাভ করার পাছত কিবা ডেটা সলনি করিব লাগে পারিম নে? নিশ্চয়, যদি নিবাসীসকলৰ যিকোনো ডেমোগ্রাফিক ডাটা সলনি করার আবশ্যক হয় তেনেহলে সেয়া এনরোলমেন্ট প্রসিডিউরৰ দ্বারা আপডেট করিব পৰা যায়। এই প্রক্রিয়া নতুন এনরোলমেন্টৰ সমানেই হয়। মই এই প্রক্রিয়াটো এক্সপ্লেইন করিম। এই প্রসিডিউর ক্যাপচারিং রেসিডেন্ট ডেমোগ্রাফিক ডাটার দ্বারা আরম্ভ হয়। এনে করিবর বাবে আপুনি মেনু বাটনত ক্লিক করিব লাগিব। তার পাছত লাইফ সাইকেল চেঞ্জত ক্লিক করিব লাগিব আর তার পাছত আপডেট রেসিডেন্সৰ ইনফরমেশনৰ বিকল্প
নির্বাচন কৰিব লাগিব। ইয়াৰ প্ৰথম প্ৰক্ৰিয়াত আধাৰ নম্বৰ আৰু নিবাসীৰ নাম পূৰ কৰিব লাগিব। এয়া মনত ৰাখিব লাগিব যে আপডেট এনৰোলমেণ্ট আৰম্ভ কৰিবৰ বাবে আধাৰ নম্বৰ আৰু নিবাসীৰ নাম পূৰ কৰাটো আৱশ্যকীয়। এন পি আৰু এটা মূল্যৱান ফিল্ড হয়, আৰু যদি এয়া উপলব্ধ নহয় তেনেহলে আপুনি নট গিভেন চেকবক্সত ক্লিক কৰিব পাৰে। যদি নিবাসী নৱজাতক হয় তেনেহলে অনুগ্ৰহ কৰি চেকবক্সত দ্য ৰেচিডেণ্ট ইজ ৰিচেণ্ট ফাইভ ইয়াৰ্ছ অল্ডত নিৰ্বাচন কৰক। যদি নিবাসীয়ে নিজৰ বায়োমেট্ৰিক্স এটা আপডেট কৰিবলৈ আৱশ্যক হয় তেনেহলে অনুগ্ৰহ কৰি আপডেট বায়োমেট্ৰিক্স চেকবক্সত নিৰ্বাচন কৰক। পৰৱৰ্তী পৰ্যায়ত নামৰ সুধৰণি কৰিব পাৰে। নাম এটা প্ৰয়োজনীয় ফিল্ড হয় যিটো সুধৰোৱাৰ প্ৰয়োজন নহয়, কিন্তু ইয়াৰ পাছতো ইয়াক বঢ়াব পাৰি। নামৰ সুধৰণি কৰিবৰ বাবে অপাৰেটৰে নিউ নেম টেক্সট বক্সৰ কাষত থকা এডিট আইকনত ক্লিক কৰিব লাগিব আৰু ইয়াৰ এটা নতুন নামৰ বক্স তৈয়াৰ হ'ব। নামত যিকোনো সুধৰণিৰ বাবে যিকোনো ভেলিড ডকুমেণ্টছ যেনে পৰিচয় পত্ৰ অৰ্থাৎ ভেৰিফিকেশ্যনৰ বাবে পি অ' আইৰ সৈতে নাম মিলাই চোৱাৰ আৱশ্যকতা আছে। পৰৱৰ্তী পৰ্যায় হ'ল নিজৰ তথ্যৰ সুধৰণি কৰা। এই ছেকশ্যনত জেণ্ডাৰ আৰু বয়স বা ডি অ' বিত সুধৰণি আদিৰ অন্তৰ্ভুক্ত হয়। এডিট আইকনত ক্লিক কৰি ইয়াক ঠিক কৰিব পৰা যায়, যি ইয়াৰ সম্বন্ধীয় ফিল্ডক এনেবল কৰে। পৰৱৰ্তী খণ্ডত আছে সম্পৰ্কীয় তথ্যৰ সুধৰণি। উপলব্ধ কণ্টেক্ট ডিটেইলছৰ কণ্টেক্ট ছেকশ্যনত হেডাৰৰ বাৰত সোঁফালে উপলব্ধ এডিট আইকনত ক্লিক কৰি ঠিক কৰিব পৰা যায়। অপাৰেটৰৰ দ্বাৰা মোবাইল আৰু ইমেইল ফিল্ডটো এৰি এডিটত ক্লিক কৰাৰ পাছত ছেকশ্যনৰ অন্তৰ্গত সকলো ফিল্ড এনেবল হৈ যায়। এই অপাৰেটৰৰ দ্বাৰা লক্ষ্য কৰা হয় যাতে সকলোবোৰ ফিল্ড ভালদৰে পূৰ কৰা হৈছে। এড্ৰেছ ফিল্ডত যিকোনো সালসলনি ভেৰিফিকেশ্যন কৰিবৰ বাবে এড্ৰেছ প্ৰুফ যেনে এখন ভেলিড ডকুমেণ্টৰ সৈতে সমৰ্থিত হ'ব লাগিব, অৰ্থাৎ ভেৰিফিকেশ্যনৰ বাবে পি অ' এ। নিবাসীসকলৰ মোবাইল নম্বৰ বা ইমেইল আইডি সঠিক কৰিবৰ বাবে অপাৰেটৰক দিয়া ফিল্ডৰ সম্বন্ধীয় এডিট আইকনত ক্লিক কৰিব লাগিব। এই পৃষ্ঠাৰ অন্তিম ফিল্ড অৰ্থাৎ ইনফৰ্মেশ্যন শ্বেয়াৰিং সম্মতিত নিবাসীক অনুৰোধ অনুসৰি প্ৰকাশ কৰিব পাৰি। এনৰোলমেণ্ট ডাটাৰ আপগ্ৰেডেশ্যনৰ পৰৱৰ্তী পৰ্যায় হৈছে ৰেফাৰেন্স দিয়া। ৰেফাৰেন্স বাটনত ক্লিক কৰাৰ পাছত সম্বন্ধীয় পৃষ্ঠা খোল খাব। এই প্ৰক্ৰিয়াত ভেৰিফিকেশ্যনৰ বাবে সঠিক ডিটেইলছ ভেলিড ডকুমেণ্টছৰ দ্বাৰা অন্তৰ্ভুক্ত কৰা হ'ব। ডেমগ্ৰাফিক ডিটেইলছৰ সালসলনিৰ বাবে আপুনি মান্যত থকা দস্তাবেজ, পৰিচয় পত্ৰ বা পি অ' আই আৰু বাসস্থানৰ প্ৰমাণ পত্ৰ দিব লাগিব। আইডেণ্টিটি প্ৰুফ আৰু এড্ৰেছ প্ৰুফ পত্ৰ অনুসৰি ড্ৰপ ডাউন বাটনত কৰা প্ৰত্যেকটো ছেকশ্যনৰ সুধৰণি আধাৰত সম্ভৱপৰ হ'ব। অপাৰেটৰক প্ৰদান কৰা ড্ৰপ ডাউন মেনুৰ পৰা ডকুমেণ্টৰ নাম চিনাক্তকৰণ কৰিব লাগিব, যেনেধৰণৰ ভেৰিফিকেশ্যনৰ পাৰ্পাছৰ বাবে নিবাসীৰ দ্বাৰা জমা কৰা হৈছিল। পৰৱৰ্তী পেজত সম্বন্ধীয় ডিটেইলছ পূৰ কৰক। এই ডিটেইলছ জৰুৰী হয় যদিহে এনৰোলমেণ্ট নিবাসী এজন নৱজাতক অৰ্থাৎ পাঁচ বছৰতকৈ কম বয়সৰ হয় আৰু অন্য নিবাসীৰ বাবে বিকল্প হয়। এজন নৱজাতক নিবাসীৰ বাবে অপাৰেটৰক ড্ৰপ ডাউন মেনু বাটনৰ লগত সম্বন্ধীয় নিৰ্বাচন কৰিব লাগিব আৰু সেই নাম এনৰোলমেণ্ট আইডি বা আধাৰ নম্বৰ দাখিল কৰিব লাগিব। পাঁচ বছৰ বা তাতোকৈ অধিক বয়সৰ নিবাসীৰ বাবে যদি বিকল্প ভেৰিফাইং ইউজিং ছাপৰ্টিং ডকুমেণ্টছ ব্যৱহাৰ কৰি নিৰ্বাচিত কৰে তেনেহলে ৰিলেটিভছ ডিটেইলছৰ স্তৰ অনিবাৰ্য নহয় বা বিকল্প হৈ যায়। পাঁচ বছৰ বা তাতোকৈ অধিক বয়সৰ নিবাসীৰ বাবে যদি বিকল্প ইণ্ট্ৰডিউচাৰ শ্বেল ভেৰিফাইড দ্য ৰেচিডেঞ্চিয়েল আইডেণ্টিটি এড্ৰেছ নিৰ্বাচন কৰে তেনেহলে ৰিলেটিভ ডিটেইলছৰ ষ্টোৱাৰ অনিবাৰ্য নহয় বা বিকল্প হৈ পৰে।
পাঁচ বছৰ বা তাতোকৈ অধিক বয়সৰ নিবাসীৰ বাবে যদি হেড অব দ্য ফেমিলি শ্বেল ভেৰিফাই দ্য ৰেচিডেন্স আইডেণ্টিটি এড্ৰেছৰ নিৰ্বাচন কৰা হয় তেনেহ'লে ৰিলেটিভ ডিটেইলছৰ ক্ষেত্ৰ অনিবাৰ্য হয়। এনৰলমেণ্ট ডাটাৰ আপডেশ্যনৰ অন্তিম ষ্টেপ ৰচিদ ছপা কৰা হয়। এনৰলমেণ্ট ফৰ্মত চেঞ্জ ডাটা পূৰ হোৱাৰ পাছত ই জমা কৰা ডিটেইলছৰ লগত এক সফল উইণ্ড' ডিছপ্লে কৰিব। ছাকচেছ মেছেজ ইয়াৰ দ্বাৰা এয়া গম পাব পাৰি যে আপগ্ৰেডেশ্যন সফলতাপূৰ্বক হৈ গৈছে। এনৰলমেণ্ট আইডি এনৰলমেণ্ট সম্পূৰ্ণ হোৱাৰ পাছত যি আইডি জেনেৰেট হয় তাকেই এনৰলমেণ্ট আইডি বুলি কোৱা হয়। সেয়াই ৰচিদতো প্ৰিণ্ট হয়। ডিক্লেৰেশ্যন ষ্টেটমেণ্টৰ প্ৰিণ্টক লোকেল লেংগুৱেজত ল'বৰ বাবে এটা চেক বক্স থাকে। ৰচিদত লোকেল লেংগুৱেজৰ ডিক্লেৰেশ্যন ষ্টেটমেণ্টক প্ৰিণ্ট কৰিবৰ বাবে এই বক্সটো নিৰ্বাচন কৰিব। এই উইণ্ড'ৰ তলত তিনিটা বাটন ডিছপ্লে হয়। সেইকেইটাৰ ব্যৱহাৰ এনৰলমেণ্ট ৰচিদৰ ছপাৰ বাবে, ডকুমেণ্টক এটাচ কৰিবৰ বাবে আৰু পৰৱৰ্তী নামাংকৰণত যাবৰ বাবে ব্যৱহাৰ কৰা হয়। ছাৰ্ভিচ ডেলিভাৰীৰ সময়ত আধাৰ কিদৰে ব্যৱহাৰ কৰিব পাৰি? আধাৰ ছিডিং এনে এটা প্ৰক্ৰিয়া যাৰ দ্বাৰা নিবাসীসকলৰ ইউ আই ডি সঠিক ৰূপত সেৱা প্ৰদানকৰ্তাৰ সেৱা বিতৰণ অথবা ডেলিভাৰী ডেটাবেছত আধাৰৰ দ্বাৰা প্ৰমাণীকৰণ জাৰি কৰিবৰ বাবে জড়িত কৰা হয়। মোৰ আধাৰ কিদৰে এছ বি আই বেংক একাউণ্টৰ লগত জড়িত কৰিম? ইয়াৰ বাবে আপুনি এছ বি আই ইণ্টাৰনেট বেংকিং পৰ্টেল www.onlineSBI.com-লৈ যাব লাগিব। তাৰ পাছত মাই একাউণ্টছৰ তলত লিংক ইয়ৰ আধাৰ নাম্বাৰত যাব লাগিব। তাৰ পাছত একাউণ্ট নাম্বাৰ নিৰ্বাচন কৰক আৰু আধাৰ নম্বৰ দাখিল কৰক আৰু ছাবমিটত ক্লিক কৰক। তাৰ পাছত মানচিত্ৰণ বা মেপিঙৰ স্থিতিৰ উপদেশ গ্ৰাহকক তেওঁৰ পঞ্জীকৃত মোবাইল নম্বৰত দিয়া হ'ব। আপুনি আপোনাৰ এ টি এম চেনেল যিকোনো এ টি এমৰ প্ৰয়োগ কৰি নিজৰ বেংকৰ একাউণ্টৰ সৈতে নিজৰ আধাৰ জড়িত কৰিব পাৰিব। ইয়াৰ বাবে প্ৰথমতে নিজৰ এ টি এম কাৰ্ড চুৱাইপ কৰক আৰু নিজৰ পিন এণ্টাৰ কৰক। তাৰ পাছত মেনু ছাৰ্ভিচ ৰেজিষ্ট্ৰেশ্যনক নিৰ্বাচন কৰক। তাৰ পাছত আধাৰ ৰেজিষ্ট্ৰেশ্যন বা পঞ্জীকৰণ নিৰ্বাচন কৰক। তাৰ পাছত একাউণ্টৰ প্ৰকাৰ আৰু নিজৰ আধাৰ সংখ্যা দাখিল কৰক। আমি আমাৰ আধাৰ মোবাইল ফোনৰ লগতো লিংক কৰিব পাৰিম নেকি? অঁ, নিশ্চয়। তোমাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰৰ পৰা 5676776 এইদৰে এছ এম এছ কৰা। ইউ আই ডি স্পেচ আধাৰ নম্বৰ স্পেচ একাউণ্ট নম্বৰ। যদি তোমাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড নহয় আৰু যদি তোমাৰ আধাৰ কাৰ্ড আগৰ পৰাই বেংকৰ একাউণ্টৰ লগত জড়িত হৈ থাকে তেনেহ'লে তুমি এছ এম এছৰ দ্বাৰা উত্তৰ পাবা। যদি তোমাৰ মোবাইল নম্বৰ বেংকৰ সৈতে ৰেজিষ্টাৰ্ড হয় তেনেহ'লে তোমাৰ ৰিকুৱেষ্টৰ কনফাৰ্মেশ্যনৰ এছ এম এছ দ্বাৰা লাভ কৰিবা। তাৰ পাছত আপোনাৰ আধাৰ নম্বৰ ইউ আই ডি এ আইৰ সৈতে বেংকৰ দ্বাৰা পৰীক্ষা কৰা যাব। যদি এই পৰীক্ষা অসফল হয় তেতিয়া উপভোক্তাক এটা এছ এম এছ পঠিয়াব যে তেওঁ এছ বি আই শাখাৰ পৰা নিজৰ আধাৰ নম্বৰ বা ই আধাৰৰ লগত সম্পৰ্ক কৰে। আমি আধাৰখন বেংক একাউণ্টৰ লগত কেনেকৈ লিংক কৰিব পাৰিম? যিকোনো এছ বি আই ব্ৰাঞ্চত আধাৰ নম্বৰ বা ই আধাৰৰ কপি লৈ যাওক। শাখাত আধাৰ কাৰ্ডৰ জেৰক্সৰ সৈতে অনুৰোধ পত্ৰ জমা কৰিব লাগিব। দৰকাৰী পৰীক্ষণৰ পাছত শাখাৰ দ্বাৰা লিংক কৰা হয়। আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত প্ৰক্ৰিয়াৰ তথ্য এছ এম এছৰ দ্বাৰা দিয়া হয়।